6. কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত অখিল গগৈ অখিলৰ বিৰুদ্ধে ৰুজু হৈ আছে 135টা গোচৰ লোহিয়াৰ ভূমিদখলৰ বিৰুদ্ধে কৰা প্ৰতিবাদৰ বাবে ৰুজু হোৱা গোচৰৰ আদালতত হাজিৰ হৈছে এতিয়া অখিল গগৈ সোমবাৰে অখিল গগৈৰ বিৰুদ্ধে শুনানি হৈছিল 2টা গোচৰৰ মঙলবাৰে শুনানি হৈছে আন 4টা গোচৰৰ বুধবাৰেও আদালতত হাজিৰ হ'ব অখিল গগৈ বুধবাৰে শুনানি হ'ব শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ বিৰুদ্ধে ৰুজু হৈ থকা আন কেইবাটাও গোচৰৰ এয়া হৈছে শেহতীয়া খবৰ কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত অখিল গগৈ উপস্থিত হৈছে অখিলৰ বিৰুদ্ধে ৰুজু হৈ আছে 135টাকৈ গোচৰ লোহিয়াৰ ভূমিদখলৰ বিৰুদ্ধে কৰা প্ৰতিবাদৰ বাবে ৰুজু হোৱা গোচৰত আদালতত হাজিৰ হৈছে অখিল গগৈ সোমবাৰে অখিল গগৈৰ বিৰুদ্ধে শুনানি হৈছিল 2টা গোচৰৰ মঙলবাৰে শুনানি হৈছে আন 4টা গোচৰৰ বুধবাৰেও আদালতত হাজিৰ হ'ব লাগিব অখিল গগৈ আমাৰ ওপৰত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ওপৰত 135টা গোচৰ আছে তাৰ ভিতৰত আজি 4টা গোচৰ আছিলে লোহিয়া আৰু পিঠানীয়ে দিয়া যিটো গোচৰ আছিলে সেই গোচৰটোত আপোনালোকৰ মনত আছে নিশ্চয় খেত্ৰী সোণাপুৰত খেতিয়কৰ মাটিত তেওঁলোকে চিমেণ্ট কোম্পানী খুলিবলৈ লৈছিলে তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিছিলোঁ গতিকে প্ৰতিবাদ কৰাৰ কাৰণে আমাক লেণ্ড গ্ৰেবিং কেছ দিছিলে আমি মাটি বোলে তেওঁলোকৰ বেদখল কৰিছোঁ তেনেকুৱা এটা গোচৰ দিছিলে সেই গোচৰটো 7 বছৰ হ'ল 7 বছৰ চলি আছে 11 চনৰ পৰা এতিয়ালৈকে চলি আছে এতিয়ালৈকে 14 চনৰ পৰা এতিয়ালৈকে চলি আছে সেই গোচৰটো তেওঁলোক নাহে আমি আহি থাকিব লাগে গতিকে আমি হাৰাশাস্তিৰ সন্মুখীন হৈ আছোঁ আন এটা গোচৰ আছিলে আজি মানে এই দিছপুৰত হোৱা আন্দোলনৰ সেইটো এটা গোচৰ আছিলে তেনেকুৱা মুঠ 4টা গোচৰ আছিলে মই বিধায়ক হোৱাৰ পাছত যি বিশেষকৈ কা আন্দোলনৰ কি কয় আপোনাৰ লকডাউনৰ কাৰণে আৰু কা আন্দোলনৰ কাৰণে মই গ্ৰেপ্তাৰ হৈ জেলত থকাৰ কাৰণে গোচৰবিলাকত আহিব পৰা নাছিলোঁ কালিৰ পৰা আৰম্ভ হৈছে কালি 2টা গোচৰত উপস্থিত হ'লোঁ আজি 4টা গোচৰত উপস্থিত হ'লোঁ আৰু গোটেই 135টা গোটেই অসমত আছে নদীবান্ধৰ বিৰুদ্ধে আন্দোলন আছে সেইবিলাকৰ গোচৰ আছে মুঠতে অসমৰ আটাইতকৈ বেছি গোচৰ থকা মানুহ আৰু মই দুৰ্ধৰ্ষ অপৰাধী আৰু প্ৰথম প্ৰথম মানে কালিৰ পৰা কালি আহিছিলোঁ আৰু ছেকেণ্ড আজি আনফালে কা সম্পৰ্কেও আদালতৰ চৌহদত মন্তব্য আগবঢ়ালে অখিল গগৈ জাতীয় সংগঠনৰ নেতৃত্ব দুৰ্বল হোৱাৰ বাবে কা আন্দোলন স্তিমিত হৈছিল ৰাজপথৰ আন্দোলন গৈ খেলপথাৰত আবদ্ধ হ'লগৈ আন্দোলনৰ নামত নাচ গান হ'ল আন্দোলনৰ বাবে বিধায়ক পদ ত্যাগ কৰিবলৈও সাজু বুলি ক'লে বিধায়ক অখিলে ইফালে দীৰ্ঘদিনৰ মূৰত সোৱণশিৰি নদীবান্ধ প্ৰকল্পৰ ওপৰতো মন্তব্য আগবঢ়ালে অখিল গগৈ মন্তব্য আগবঢ়াইছোঁ নিশ্চিতভাৱে নদীবান্ধ বিৰোধী আন্দোলনটো আকৌ আৰম্ভ হ'ব লাগে আৰু নদীবান্ধ বিৰোধী আন্দোলনৰ লগতে বিশেষকৈ কা বিৰোধী আন্দোলনটো আমি খুব তীব্ৰতৰ কৰিব লাগে কাৰণ কা আন্দোলনটোৰ ক্ষেত্ৰত সঁচাকৈ অসমৰ জাতীয় নেতৃত্বই আপোচ কৰিলে বাৰম্বাৰ মই এটাই কথা কৈ আছোঁ যে আমাক জেলত দিয়া হ'ল আমাক জেলত দি আনকম্প্ৰমাইজিং ফৰ্চটোক একেবাৰে আঁতৰাই দিয়া হ'ল আৰু বাকী যি জাতীয় সংগঠনবিলাক থাকিলে তেওঁলোকৰ লগত চৰকাৰে চৰকাৰৰ মই কি ধৰণৰ কি কথা হ'ল মই নাজানো কিন্তু সেই আন্দোলনবিলাক আগৰ তীব্ৰতা হেৰুৱালে আন্দোলন ৰাইজে ৰাজপথলৈ ওলাই আহিছিলে তেওঁলোকে সেই আন্দোলনটোক খেলপথাৰলৈ লৈ গ'ল গান নাচৰ আন্দোলনত পৰিণত কৰি পেলালে আৰু মই ভাবোঁ যে জাতীয় নেতৃত্বই ভয় খালে ৰাইজে একদম সৰ্বাত্মক আন্দোলন কৰিবলৈ গৈছিলে বিজেপি চৰকাৰক উফৰাই পেলোৱাৰ আন্দোলনলৈ গৈছিলে আমাৰ আন্দোলন নি একেবাৰে ফিল্ডলৈ ভৰাই দি সেই আন্দোলনটোক একেবাৰে নিৰামিষ আন্দোলনত পৰিণত কৰি পেলালে গতিকে সেই আন্দোলনটো পুনৰ আৰম্ভ হ'ব লাগে আৰু সেই আন্দোলনটো আৰম্ভ কৰিবৰ কাৰণে আমি সদায় বদ্ধপৰিকৰ হৈ আছোঁ আৰু মই আপোনালোকক কওঁ যে কোনোবাই যে কয় যে কা আন্দোলন কৰি এওঁ বিধায়ক হ'ল মোৰ কাৰণে বিধায়ক পদটো একেবাৰে ডাঙৰ বস্তু নহয় তো যিকোনো আন্দোলনৰ কাৰণে গুৰুত্বপূৰ্ণ আন্দোলনৰ কাৰণে মই যিকোনো সময়তে বিধায়ক পদ ত্যাগ কৰিবৰ কাৰণে প্ৰস্তুত থাকোঁ এ চি এছ বিষয়া চাইফুৰ ৰহমানৰ জামিন মঞ্জুৰ কৰা হৈছে আদালতত